মই আলিয়াগড় মিয়া, মই মিয়াৰ সন্তান। মিয়া মানে চৰঞ্চলত জন্মগ্ৰহণ কৰা মিয়াৰ সন্তান। মিয়া বুলি মই গৌৰৱ কৰোঁ। আৰু সেইকাৰণে মই যেতিয়া বিধানসভাত গৈছিলোঁ, এই মিয়া শব্দটো লৈ বিদেশী বাংলাদেশী শব্দবিলাক লৈ ন অসমীয়ালৈ বহুত বিতৰ্ক হৈছিল। মই এদিন বক্তব্য ৰাখি মন্ত্ৰীসকলক বিধানসভাত মই অনুৰোধ কৰিছিলোঁ, চেলেঞ্জ দিছিলোঁ, আজিৰ পৰা ইমান দিন কি কৰছে কৰছে, আজিৰ পৰা আপোনালোকে মিয়া শব্দটো ব্যৱহাৰ কৰোঁতে বহুত মন্ত্ৰীয়ে বহুত ছিনিয়ৰ বিধায়কে মোক কয় এই মিয়া অলপ দেখা কৰিবিচোন কথা আছে। মই বিধানসভাত কৈছিলোঁ এই মিয়াই এই শব্দবিলাক আপোনালোকে নক'ব, কাইণ্ডলি আপোনালোকে মিয়া চাহাব শব্দটো ব্যৱহাৰ কৰিব লাগে, নহ'লে কিন্তু কথা বেয়া কৰিব। আৰু তাৰ পৰিপ্ৰেক্ষিতত আজিকালি প্ৰফুল্ল মহন্ত, আজিৰ দিনটোলৈকে চাওঁ প্ৰফুল্ল মহন্ত মোৰ নামটো লওঁতে মিয়া চাহাব বুলি, কাৰণ ডিকচনাৰীত আছে, অসমীয়া অভিধানত আছে, মিয়া মানে সন্মানীয়, মিয়া মানে বাবু, মিয়া মানে জনাব ডাঙৰীয়া। এতিয়া বাপৰে বাপ, তেওঁলোকক মই প্ৰত্যাহ্বান জনাইছোঁ যিসকলে এইবিলাক ফাল্টু কথাবিলাক কৈছে, মিয়া অহাবাৰ বিধায়ক হৈ ডিস্পুট সোমাব নিদিওঁ, প্ৰাচীৰ বান্ধি বাধা দিয়া হ'ব। তেওঁলোকক আজি প্ৰত্যাহ্বান জনাইছোঁ, তেওঁলোকক যদি মাকৰ বুকুৰ দুধ খাইছে এই এছেম্বলিৰ এই চকটোৰ তাত, তাৰপাছত আমাৰ সেই গণেশগুৰি চকটোৰ তাত বা দিছপুৰৰ যে মছজিদৰ ইয়াৰ চকটোৰ তাত, থিয় দিয়ক না, আলিয়াগড় মিয়াৰ লগত লাগক না, মিয়াৰ বিৰুদ্ধে কথা কওক না, এটা এটা দাঁত খুলি লওক। সিহঁতক ঠিকাত দিছোঁ নেকি হে অসমখন, আমি অসমত জন্ম লওঁ নে, আমি অসমৰ বাসিন্দা নহয়, তেওঁলোকো অসমৰ বাসিন্দা নে, বিশেষকৈ এইটো এই যে কিবা সংখ্যালঘুৰ কিবা কিবা কিবি পৰিচয় দি থাকে, ইয়াকতো মই কওঁ মুছলমান নহয়। তাৰ বছৰ তেওঁৰ মা দেউতা 200 বছৰ আগত আহোমৰ পৰা মুছলমান হৈছে, আৰু সেইজন ব্যক্তি খালি এইটোৱেই নহয়, তেওঁ এনেকুৱা কাম কৰিছে, পানীত নামি সূৰ্য দেৱতাক পূজা কৰিছে। সূৰ্য দেৱতাক পূজা কৰা মানুহ এটা মুছলমান বুলি পৰিচয় দিয়া কি অধিকাৰ আছে? মিয়াক বিস্ফোৰণ যোৱাৰ বাধা দিয়ক, মোৰ ঘৰটো হাতী কওঁ বকুলমান হাউচিং কলনী, সিহঁতৰ বাপৰ দম আছে নেকি? মোৰ ঘৰ ভাঙাটো দূৰ কথা, মোৰ ঘৰৰ সন্মুখত আহিব পাৰিব, দুই চাইডে খুন কৰি দিমহে, কি কথা কৈছে? চি এইবিলাক ফালতু কথাহে, এইবিলাক ৰাজনীতি, মিয়াবিলাক বাংলাদেশী কি কৰে? মিয়াবিলাক হৈছে কি চৰ্চাপুৰীত থাকে, তেওঁলোকে আচলতে পূৰ্ববংগৰ, পূৰ্ববংগৰ যিটো ইতিহাস, তেওঁলোকে পূৰ্ববংগীয় মানুহ, পূৰ্ববংগৰ দ্ৰাবিড় সভ্যতাৰ পৰা অহা মানুহ, তেওঁলোকে 2000-2500 বছৰ আগত তেওঁলোকে মুছলমান হৈছে। আৰু এই যে জল দেৱতাক পূজা কৰিছে যে কোনোবা এটা ঘূৰিয়ামৰীয়া বুলি সংখ্যালঘুৰ কিবা এটা আছে না বিজেপিৰ ভিতৰত, ই যে কয় দেখাৰ মুছলমান, ই 200 বছৰ আগত তেওঁৰ মা দেউতা হিন্দু আছিলে, বৰ্মন আছিলে, সিহঁতৰতো ঘূৰিয়ামৰীয়া সংগঠনৰ ৰহমান বুলি এজন আছে যে প্ৰেচিডেণ্ট, তেওঁতো নিজে কৈছে মোৰ পৰাতা বৰ্মন আছিল, হে আমাৰ পৰাতাটো বৰ্মন আছিল, মোৰ আতাৰ দেউতা জন্ম হৈছে খানখোৱাৰ চৰত, 300 বছৰ আগৰ কথা, মোৰ আতাৰ দেউতাৰ দেউতা জন্ম হৈছিল খানখোৱাৰ চৰত। ভাল ৰাজনীতি অহা নাই, অসমখনক ধ্বংস কৰিব, অসমখনক 1980-83 যেনেকৈ 85 যেনেকৈ সাম্প্ৰদায়িক ডাঙৰ হৈছিলে, বিজেপি ঠিক নহয়, বিজেপিক মই নকওঁ, আৰ এছ এছৰ অপশক্তিয়ে অসমত হিন্দু মুছলমানক কাজিয়া হওক, তেওঁলোকে অলপ মানে ৰাজনৈতিক মুনাফাৰ লোটাৰ কাৰণে তেওঁলোকে এইবিলাক কাম কৰিছে।